বন্ধু বান্ধৱীসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, যিটো হৈছে NRC আৰু আধাৰ কাৰ্ডৰ সৈতে জড়িত। অসমৰ লাখ লাখ মানুহ বিপদত পৰিছে, হয়তো আপুনি বিপদত পৰিব পাৰে, গতিকে ভিডিঅ'টো শেষলৈ চোৱাটো অত্যন্ত জৰুৰী। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে ডেডলাইন বান্ধি দিছে 30 জুন 2021। ভাৰতবৰ্ষৰ সৰ্ববৃহৎ পাব্লিক ছেক্টৰ বেংক SBI ষ্টেট বেংক অফ ইণ্ডিয়াই ডেডলাইন বান্ধি দিছে 30 জুন 2021, আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে ডেডলাইন বান্ধি দিছে 31 আগষ্ট 2021। এই সময়ৰ পিছত আপোনালোকে বহুকেইটা কাম কৰিবলগীয়া আছে, নহ'লে ভয়ংকৰ বিপদত পৰিব লাগিব। ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে পান কাৰ্ডৰ লিংক আধাৰ কাৰ্ডৰ সৈতে লগাব লাগিব, ইয়াৰ ডেডলাইন বান্ধি দিছে 30 জুন 2021। ঠিক তেনেদৰে SBI ষ্টেট বেংক অফ ইণ্ডিয়াই তেওঁলোকৰ তাত থকা পাছবুকৰ সৈতে আধাৰ কাৰ্ডৰ লিংক লগাবলৈ লাষ্ট ডেট বান্ধি দিছে 30 জুন 2021, নহ'লে বেংকৰ লেনদেনসমূহ বন্ধ হৈ যাব বুলি এটা ন'টিফিকেশ্যন জাৰি কৰে। ঠিক তেনেদৰে অসমত 31 আগষ্ট 2021 আগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে যে আধাৰ কাৰ্ড বনোৱাটো এটা বাধ্যতামূলক, কিয়নো ওৱান নেশ্যন ওৱান ৰেচনৰ বাবে আধাৰ কাৰ্ড অত্যন্ত প্ৰয়োজন। আজিকালিৰ দিনত আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড, বেংক পাছবুক লিংক থকাটো অত্যন্ত জৰুৰী হৈ পৰিছে। এতিয়া কথা হ'ল, NRCত যিসকলে ফিংগাৰপ্ৰিণ্ট দিছিল, তাৰমানে বায়োমেট্ৰিক কৰিছিল, তেওঁলোকৰ বেছিভাগৰে এনৰলমেণ্ট হ'ল্ড কৰি দিছে, আৰু এয়া হ'ল্ড কৰি দিছে ভাৰতবৰ্ষৰ চৰকাৰে। কিছুমানৰহে এনৰলমেণ্ট ৰিজেক্ট কৰিছে আৰু তেওঁলোকে আধাৰ কাৰ্ড বনাব পাৰিছে, কিন্তু যিসকলৰ হ'ল্ড কৰি দিছে ভাৰতবৰ্ষৰ চৰকাৰে, তেওঁলোকৰ আধাৰ কাৰ্ড বনাব পৰা নাই। আৰু এনেদৰে এনৰলমেণ্ট হ'ল্ড কৰা বেছিভাগৰে এনৰলমেণ্ট হ'ল্ড হৈ গৈছে যিসকলে NRCত ফিংগাৰপ্ৰিণ্ট দিছিল, তাৰমানে বায়োমেট্ৰিক কৰিছিল। আজিকালিৰ দিনত আধাৰ কাৰ্ড কিমান জৰুৰী সেয়া সকলোৱে গম পায়। এনেদৰে এনৰলমেণ্ট হ'ল্ড হৈ গ'লে আধাৰ কাৰ্ড কেতিয়াও কৰিব নোৱাৰি। এইখিনি কথালৈ কোনো দল সংগঠন বা চৰকাৰী কৰ্তৃপক্ষই মাত মতা নাই। মই এই ভিডিঅ'টোৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ দৃষ্টিগোচৰ কৰিছোঁ, আপুনি এই বিষয়টোলৈ পৰ্যালোচনা কৰে যেন এনে হ'ল্ড হৈ থকাসকলৰ আধাৰ কাৰ্ড বনোৱাৰ সুযোগ দিয়াৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ। আপোনালোকে মোৰ এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। ধন্যবাদ।